নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ মই আজি এইটো ভিডিঅ'ত আপোনালোকৰ লগত আলোচনা কৰিম ভূগোলৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম ছ' আপোনালোকে যদি মোৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছ' প্ৰথম কুৱেশ্যনটোত আছে গুৱাহাটী ব্ৰহ্মপুত্ৰ নৈৰ কোনপাৰে অৱস্থিত গুৱাহাটী ব্ৰহ্মপুত্ৰ নৈৰ দক্ষিণ পাৰে অৱস্থিত কুৱেশ্যন নম্বৰ ট'ত আছে অসমৰ প্ৰধান নদী দুখন কি কি অসমৰ প্ৰধান নদী দুখন হৈছে ব্ৰহ্মপুত্ৰ আৰু বৰাক কুৱেশ্যন নম্বৰ থ্ৰীত আছে অসমৰ সৰ্বোচ্চ শৃংগটো কি অসমৰ সৰ্বোচ্চ শৃংগটো আছে নামচা বৰুৱা চ' খুবেই ইম্পৰ্টেণ্ট হয় এইকেইটা কুৱেশ্যন চ' সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে চ' আপোনালোকে যদি ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে পি ডি এফ লিংকটো মই ডেছক্ৰিপশ্যনত দি থোৱা আছে তাত গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব কুৱেশ্যন নম্বৰ ফ'ৰত আছে অসমৰ ভিতৰত ডাঙৰ জিলাখনৰ নাম কি অসমৰ ভিতৰত ডাঙৰ জিলাখনৰ নাম হৈছে কাৰ্বি আংলং ছ' অসমৰ ভিতৰত ডাঙৰ জিলা হৈছে কাৰ্বি আংলং কুৱেশ্যন নম্বৰ ফাইভত আছে অসমৰ পশ্চিম সীমান্তত অৱস্থিত বিদেশী ৰাষ্ট্ৰখনৰ নাম কি অসমৰ পশ্চিম সীমান্তত অৱস্থিত বিদেশী ৰাষ্ট্ৰখনৰ নাম হৈছে বাংলাদেশ কুৱেশ্যন নম্বৰ ছিক্স অসমৰ কোনখন ঠাইত সমুদ্ৰৰ বালিচৰ পৰিহোৱা লেখাপুখুৰী অৱস্থিত চান্দুবিধ অৱস্থিত অসমৰ সমুদ্ৰৰ বালিচৰ পৰিহোৱা লেখাপুখুৰী অৱস্থিত চান্দুবিদ কুৱেশ্যন নম্বৰ ছেভেন উত্তৰ কাছাৰ জিলাৰ জাতিংগা কোনখন পাহাৰত অৱস্থিত উত্তৰ কাছাৰ জিলাৰ জাতিংগা বৰাইল পাহাৰত অৱস্থিত ছ' খুবেই ইম্পৰ্টেণ্ট হয় গোটেইকেইটা কুৱেশ্যন কুৱেশ্যন নম্বৰ এইট অসমত জহকালি হোৱা প্ৰবল বতাহ বৰষুণ তথা শিলাবৃষ্টিৰ স্থানীয় নাম কি বৰদৈ চিলাচ আমি সকলোৱে জানো কুৱেশ্যন নম্বৰ নাইন অসমৰ প্ৰধান ব্ৰহ্মপুত্ৰৰ মূল সুতিটো কি মূল হতীটো হৈছে তমচুক খামবাব অসমৰ প্ৰধান নৈ ব্ৰহ্মপুত্ৰৰ মূল হতীটো হৈছে টমচুক খামবাব কুৱেশ্যন নম্বৰ টেন ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকা কিহে পৃথক কৰিছে বৰাইল পাহাৰে পৃথক কৰিছে কুৱেশ্যন নম্বৰ ইলেভেন অসমৰ আটাইতকৈ ওখ পাহাৰখনৰ নাম কি অসমৰ আটাইতকৈ ওখ পাহাৰখনৰ নাম হৈছে বৰাইল পাহাৰ কুৱেশ্যন নম্বৰ টুৱেলভ অসমত দিয়া চলাইৰ কাৰখানা ক'ত আছে মানে জুই চলাৰ যোনটো কাৰখানা আছে ধুবুৰী ডিষ্ট্ৰিকত আছে কুৱেশ্যন নম্বৰ থাৰ্টিন অসমত মৰাপাটৰ কাৰখানা ক'ত আছে মৰা মৰাপাটৰ কাৰখানা আছে শিলঘাটত আছে কুৱেশ্যন নম্বৰ ফ'ৰটিন অসমত সাৰ কাৰখানা ক'ত আছে অসমত সাৰ কাৰখানা আছে নামৰূপত কুৱেশ্যন নম্বৰ ফিফটিন অসমৰ কোনখন ঠাইত বিলাতী মাটিৰ কাৰখানা আছে অসমৰ বোকাজানত বিলাতী মাটিৰ কাৰখানা আছে কুৱেশ্যন নম্বৰ ছিক্সটিন কাঁহ পিতলৰ বাচন বৰ্তন প্ৰস্তুতিৰ বাবে প্ৰস্তুতৰ বাবে অসমৰ কোনখন ঠাই প্ৰসিদ্ধ হৰ্থেবাৰী কুৱেশ্যন নম্বৰ ছেভেণ্টিন অসমৰ চাহ শিল্পৰ কেন্দ্ৰ বুলি কোনখন ঠাইক কোৱা হয় অসম ভাৰতৰ উত্তৰ পূব অঞ্চলত অৱস্থিত কুৱেশ্যন নম্বৰ টুৱেণ্টি টু অসমৰ আটাইতকৈ ওখ অঞ্চলত থকা ৰে'ল ষ্টেচনটোৰ নাম কি উত্তৰ কাছাৰ জিলাত থকা জাটিংগা ই সমুদ্ৰ পৃষ্ঠৰ পৰা দুহেজাৰ এশ ছাপন্ন দশমিক পয়ষষ্ঠি ফুট উচ্চতাত অৱস্থিত কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী অসমৰ গাতে লাগি থকা চাৰিখন বিদেশী ৰাষ্ট্ৰৰ নাম কি বাংলাদেশ ম্যানমাৰ ভূটান আৰু চীন দেশ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ অসমত প্ৰচুৰ পৰিমাণে চীন সোনশিল পোৱা দুখন ঠাই কি কি উত্তৰটো হৈছে ডিলাই পাহাৰ আৰু কাৰ্বি আংলং চ' আজি এইকেইটাই আছিলে কৈছোঁ আৰু আপোনালোকক যদি মোৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ